নমস্কার, মই প্ৰীতিৰেখা শৰ্মা। আপোনাৰ আজিৰ দিনটো শুভ হোৱাৰ কামনাৰে আমি জীৱনযাত্ৰাই দৈনিক ৰাশিফল শিতানত লৈ আহিছোঁ আজিৰ দিনটো ৰাশি অনুযায়ী ফলাফলসমূহ। আজি আহিন মাহৰ 4 তাৰিখ শনিবাৰ, ইংৰাজীৰ 2024 বৰ্ষৰ ছেপ্টেম্বৰ মাহৰ 21 তাৰিখ। আজি সূৰ্যোদয়ৰ সময় 5:14 আৰু সূৰ্যাস্তৰ সময় 5:16। আজি তিথি হৈছে কৃষ্ণা চতুৰ্থী তিথি। সন্ধিয়া 6:15ৰ পিছত কৃষ্ণা পঞ্চমী তিথি হ'ব। নক্ষত্ৰ ভৰণী নক্ষত্ৰ। আজি জন্ম হোৱা শিশুসকলৰ মেষ ৰাশি, ক্ষত্ৰিয় অথবা বৈশ্যবৰ্ণ আৰু দেৱগণ হ'ব। আজিৰ দিনটোত মৃতকে একপাত দুখ পাব। যাত্ৰাৰ লগতে শুভকৰ্ম আজি দেখা নাযায়। শুভ সময় পুৱা 6:50ৰ পৰা দিনৰ 1:01লৈ, আবেলি 3:37ৰ পৰা সন্ধিয়া 5:32 পৰ্যন্ত, পুনৰ নিশা 12:32ৰ পৰা নিশা 2:17লৈ শুভ সময় আজিৰ দিনটো দেখা যায়। বিবিধ শ্ৰাদ্ধ, চতুৰ্থীৰ একোদিষ্ঠ আৰু সপিন্দন। এতিয়া আহিছোঁ আজিৰ দিনটোৰ বিশেষত্বলৈ। আজি অসমৰ শ্বহীদ ভোগেশ্বৰী ফুকননী দেৱীৰ স্মৃতি দিৱস। খাদ্যৰ দিশত আজি চতুৰ্থী তিথি হোৱা হেতুকে মূলা খোৱা নিষেধ। আপোনালোকে যদি আমাৰ এই শিতানটো চাই ভাল পাইছে তেন্তে লাইক আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। যদি কিবা দিহা পৰামৰ্শ দিব বিচাৰে তেন্তে কমেণ্ট যোগে জনাব পাৰে। এতিয়া আহিছোঁ ৰাশিচক্ৰৰ প্ৰথমটো ৰাশি মেষ ৰাশিলৈ। কৰ্মক্ষেত্ৰত আপুনি আজি বিভিন্ন বাধাৰ সন্মুখীন হ'ব, সেয়েহে আপুনি নিজকে শান্ত কৰি ৰাখি কামসমূহ নিয়াৰিকৈ পৰিচালনা কৰিবলৈ চেষ্টা কৰিলে উপকৃত হ'ব। বিশেষকৈ আপোনাৰ খঙক নিয়ন্ত্ৰণ কৰক। এই ৰাশিৰ যিসকল ব্যৱসায়ী দীৰ্ঘদিনীয়া অৰ্থ সংকটত ভুগি আছিল তেওঁলোকৰ আজি ধন প্ৰাপ্তিৰ সম্ভাৱনা আছে। ঘৰুৱা দিশত আপোনাৰ আজি আত্মীয়ৰ ঘৰলৈ যাত্ৰা হ'ব। এই যাত্ৰাই আপোনাৰ ব্যস্ত দিনযোৰাৰ মাজত সন্তুষ্টি প্ৰদান কৰিব। তৃতীয় ব্যক্তিৰ হস্তক্ষেপত আপোনাৰ আৰু প্ৰিয়জনৰ মাজত বহুত সমস্যা আহিব পাৰে। আনহাতে আপুনি আৰু আপোনাৰ জীৱনসংগীয়ে খাদ্যৰ দিশত অলপ ধ্যান দিলে আপোনালোকৰ স্বাস্থ্য ভালে থাকিব। আপুনি কলা আৰু বগা কম্বল কোনো ধৰ্মীয় স্থানত দান কৰিলে আপোনাৰ জীৱনত উন্নতি আহিব। আপোনাৰ আৰাধ্য ভগৱান হৈছে ভগৱান বিষ্ণু নাৰায়ণ। শুভ ৰং কমলা, শুভ সংখ্যা 5। এইবাৰ আহিছোঁ বৃষ ৰাশিলৈ। বৃষ ৰাশিৰ জাতক জাতিকাসকলে আজি নিজৰ আত্মবিশ্বাস বৃদ্ধি কৰিবলৈ যত্ন কৰিলে উপকৃত হ'ব। আজি আপোনাৰ কোনো কথাত আৰ্থিক হানি হ'ব পাৰে। অপ্ৰয়োজনীয় বস্তুৰ ওপৰত আপুনি পইচা খৰচ নকৰিব। আপোনাৰ আজি কোনো প্ৰভাৱশালী ব্যক্তিৰ লগত সাক্ষাতৰ যোগ দেখা যায়। আজি বিনা কাৰণত তৰ্ক আদিত সময় অপচয় কৰাৰ পৰা আপুনি নিজকে বিৰত ৰাখিলে উপকৃত হ'ব। আজি আপুনি জীৱনসংগীৰ পৰা বহুত যত্ন লাভ কৰিব। নিবনুৱাসকলে কৰ্মলাভৰ বাবে সূৰ্য প্ৰণাম আৰু সূৰ্য মন্ত্ৰ পাঠ কৰক। আপোনাৰ আৰাধ্য ভগৱান হৈছে মা দুৰ্গা। শুভ ৰং মাখন আৰু বগা, শুভ সংখ্যা 7। এতিয়া আহিছোঁ মিথুন ৰাশিলৈ। আপুনি তেল আৰু মছলাযুক্ত খাদ্য গ্ৰহণৰ পৰা বিৰত থাকিলে স্বাস্থ্যও ভালে থাকিব। আপোনাৰ আজি মাতৃপক্ষৰ পৰা ধন লাভৰ পূৰ্ণ যোগ দেখা যায়। আপুনি কোনো বিশেষ বন্ধুৰ সহায় লাভ কৰিব। কৰ্মক্ষেত্ৰত কোনো কামৰ বিসংগতিৰ বাবে আজি আপুনি চিন্তিত হৈ থাকিব পাৰে। পাৰিবাৰিক দিশটো আপোনাৰ আজি শুভ হিচাপে পৰিগণিত হ'ব। ছাত্ৰ ছাত্ৰীসকলৰ বন্ধুৰ লগত সৰু সুৰা ভ্ৰমণ হ'ব পাৰে। নিবনুৱাসকলে সৰিয়হৰ তেল দান কৰিলে উপকৃত হ'ব। আপোনাৰ আৰাধ্য ভগৱান হৈছে ভগৱান গণেশ। শুভ ৰং সেউজীয়া আৰু ৰঙা, শুভ সংখ্যা 5। এতিয়া আহিছোঁ কৰ্কট ৰাশিলৈ। যিসকল প্ৰিয় দৰ্শক শ্ৰোতাই আমাৰ জীৱনযাত্ৰা চেনেলটো ফেচবুকৰ জৰিয়তে উপভোগ কৰি আছে, আপোনালোকে আমাৰ এই ফেচবুক পেজটো ফ'ল' কৰি দিব বুলি আশা কৰিলোঁ। কৰ্কট ৰাশি, আপোনাৰ জীৱনত উন্নতি আনিবলৈ হ'লে আপুনি নিজে কষ্ট কৰিব লাগিব। আপুনি স্বাস্থ্য ভালে ৰাখিবৰ বাবে নিয়মিত ব্যায়াম কৰক। কৰ্মক্ষেত্ৰত আজি কোনো ডাঙৰ যোজনাই আপোনাৰ মন আকৰ্ষিত কৰিব। ব্যৱসায়ত আজি আপোনাৰ সোণোৱালী সপোন সঁচা হ'ব, কিন্তু আপুনি কোনো ধৰণৰ বিনিয়োগ কৰাৰ আগত অভিজ্ঞ ব্যক্তিৰ পৰা সেই বিষয়ে ভালকৈ জানি লওক। আজি আপুনি বন্ধুৰ জৰিয়তে বিশেষ লোকৰ লগত পৰিচিত হ'ব, যি আগলৈ আপোনাৰ বাবে লাভদায়ক হ'ব।
নথিপত্র সম্বন্ধীয় কামত আজি আপোনাৰ ব্যস্ততা বৃদ্ধি পাব। প্ৰেমৰ দিশত আজি আপুনি স্মৃতিসমূহ ৰোমন্থন কৰিব আৰু সুখী হ'ব। ছাত্ৰ-ছাত্ৰীসকলৰ স্বাস্থ্যৰ অৱনতি ঘটাৰ সম্ভাৱনা আছে। ধন লাভৰ বাবে উদয় হৈ থকা সূৰ্যৰ পিনে চাই 11 বাৰ ওম উচ্চাৰণ কৰিব। আপোনাৰ আৰাধ্য ভগৱান হৈছে ভগৱান গণেশ। শুভ ৰং ৰঙা আৰু মেৰুণ, শুভ সংখ্যা 9। এতিয়া আহিছোঁ সিংহ ৰাশিলৈ। আপুনি ধ্যান আৰু যোগ চৰ্চা কৰিলে লাভান্বিত হ'ব। আজি আপোনাৰ প্ৰয়োজনৰ সময়ত হাতত পৰ্যাপ্ত পৰিমাণৰ অৰ্থ নাথাকিব, সেয়েহে আপুনি অযথা খৰচ কৰা স্বভাৱৰ সলনি কৰিব লাগিব। আপোনাৰ আত্মীয়ই আজি আপোনাক সমালোচনা কৰিব পাৰে। ছাত্ৰ-ছাত্ৰীসকলে আজি খেলা ধূলাত সক্ৰিয় হৈ থাকিব। আপোনাৰ ব্যক্তিগত দিগদৰ্শনে সম্বন্ধত শুধৰণি আনিব। আপুনি আজি বেছি মানুহৰ মাজত অসহজবোধ কৰিব পাৰে। নিবনুৱাসকলে নিজৰ বাবে সময় উলিওৱাৰ চেষ্টা কৰক। আজি আপোনাৰ সন্তানৰ লগত সময় অতিবাহিত কৰি সন্তুষ্টি লাভ কৰিব। সাধু সন্তক বগা কাপোৰ দান কৰিলে আপোনাৰ আৰ্থিক স্থিতি সবল হ'ব। আপোনাৰ আৰাধ্য ভগৱান হৈছে ভগৱান বিষ্ণু নাৰায়ণ। শুভ ৰং বগা আৰু সোণালী, শুভ সংখ্যা 7। এতিয়া আহিছোঁ কন্যা ৰাশিলৈ। কৰ্মক্ষেত্ৰত আপোনাৰ আজি মন নবহিব, সেয়েহে আপুনি ৰাতিপুৱাই ধ্যান আৰু যোগাভ্যাস কৰক। শিক্ষাৰ্থীসকলৰ সৃজনাত্মক কাম কৰিবৰ বাবে উৎসাহ বৃদ্ধি পাব। কোনো বন্ধুৰ সহায়ত আজি ব্যৱসায়ত বহুত পৰিমাণৰ লাভৰ আশা আছে। ঘৰত আজি মাংগলিক কৰ্ম হোৱাৰো সম্ভাৱনা আছে। যাত্ৰা আৰু ভ্ৰমণে আপোনাক আনন্দ প্ৰদান কৰিব আৰু বহুত শিক্ষণীয় হ'ব। আপোনাক প্ৰিয়জনৰ সৈতে আজি ৰোমান্টিক ভাৱত থকা দেখা যাব। আপুনি সুস্বাস্থ্য প্ৰাপ্তিৰ বাবে গৰুক দানা খুৱাওক। আপোনাৰ আৰাধ্য ভগৱান হৈছে ভগৱান গণেশ। শুভ ৰং হালধীয়া আৰু সেউজীয়া, শুভ সংখ্যা 1। এতিয়া আহিছোঁ তুলা ৰাশিলৈ। যিসকল প্ৰিয় দৰ্শক শ্ৰোতাই আমাৰ জীৱন যাত্ৰা চেনেলটো ছাবস্ক্রাইব কৰা নাই, আপোনালোকক ছাবস্ক্রাইব কৰি থবলৈ অনুৰোধ জনালোঁ। তুলা ৰাশি, আপুনি কোনো কাৰণ অবিহনে আনৰ কথা আলোচনা কৰি থাকিলে আপোনাৰ জীৱনৰ বহুমূলীয়া সময় নষ্ট হ'ব। ব্যৱসায়ীসকলে ভবা চিন্তা নকৰাকৈ কোনো দিশত অৰ্থ বিনিয়োগ নকৰিব। যদি আপুনি ভালকৈ চালি জাৰি নাচায় তেন্তে আপোনাৰ লোকচান হ'ব পাৰে। কৰ্মক্ষেত্ৰত কাম কাজ অধিক হৈ থকা বাবে আপুনি জীৱনসংগীৰ লগত অধিক সময় অতিবাহিত কৰিব নোৱাৰিব, যাৰ ফলত ঘৰৰ পৰিৱেশ হতাশাগ্ৰস্ত হোৱাৰ সম্ভাৱনা আছে। আজি আপোনালৈ কিবা অনুষ্ঠানৰ বাবে নিমন্ত্ৰণী পত্ৰ আহিব। নিজৰ কামৰ প্ৰতি আজি আপোনাৰ দৃষ্টিকোণ বেলেগ ধৰণৰ হ'ব। আপুনি শান্তি প্ৰাপ্তিৰ বাবে ঘিউ আৰু কৰ্পূৰ পবিত্ৰ স্থানত দান কৰক। আপোনাৰ আৰাধ্য ভগৱান হৈছে মা দুৰ্গা। শুভ ৰং ৰঙা আৰু শুভ সংখ্যা 8। এতিয়া জানো আহক বৃশ্চিক ৰাশিৰ জাতক জাতিকাসকলৰ আজিৰ দিনটোৰ বিষয়ে। আজি কোনো ঘনিষ্ঠ বন্ধুৰ পৰা পোৱা উপদেশৰ ফলত আপুনি শাৰীৰিক ফালৰ পৰা উপকৃত হ'ব। ব্যৱসায়ীসকলৰ আজি বিভিন্ন উৎসৰ পৰা ধন লাভ হ'ব। কোনো আত্মীয়ৰ পৰা আপুনি আজি উপহাৰ লাভ কৰিব পাৰে। আপুনি কোনো ব্যক্তিৰ আগত নিজৰ জীৱনৰ কথা কৈ সময় অপচয় নকৰিব। আপুনি গঠনমূলক চিন্তাধাৰা বৃদ্ধিৰ বাবে গৰুৰ দানাৰ লগত বুটৰ দালি মিহলি কৰি খুৱাওক। আপোনাৰ আৰাধ্য ভগৱান হৈছে ভগৱান শিৱ। শুভ ৰং নীলা আৰু শুভ সংখ্যা 6। ধনুৰাশি, আপুনি যদি কিবা গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰিব বিচাৰে তেন্তে এই ক্ষেত্ৰত আজিৰ দিনটো আপোনাৰ বাবে যথেষ্ট উপযুক্ত। আজি আপোনাৰ আৰ্থিক দিশত উন্নতি হোৱাৰ সম্ভাৱনা আছে। জীৱনসংগীৰ লগত নিজৰ আনন্দৰ ভাগ বতৰা কৰিব যত্ন কৰক। প্ৰিয়জন যদি আপোনাৰ পৰা আজি দূৰত থাকে তথাপিও কিন্তু আপুনি তেখেতৰ উপস্থিতি অনুভৱ কৰিব। ছাত্ৰ-ছাত্ৰীসকলে ভৱিষ্যতৰ পৰিকল্পনাসমূহৰ ওপৰত আকৌ এবাৰ বিবেচনা কৰিলে ভাল হ'ব। কৰ্মক্ষেত্ৰত এই ৰাশিৰ জাতক জাতিকাসকলে আজি নিজৰ প্ৰতিভাৰ ব্যৱহাৰ পূৰ্ণভাৱে কৰিব পাৰিব। আপোনাৰ আৰাধ্য ভগৱান হৈছে ভগৱান হনুমান। শুভ ৰং হালধীয়া, শুভ সংখ্যা 5, লগতে 9। এইবাৰ আহিছোঁ মকৰ ৰাশিলৈ। কৰ্মস্থানত আজি আপুনি পুৰস্কৃত হ'ব, কাৰণ আপুনি আপোনাৰ চেষ্টাসমূহত সফলতা লাভ কৰিব। এই ৰাশিৰ ৰক্তচাপ থকা ৰোগীসকলে নিজৰ যত্ন লোৱা আৰম্ভ কৰিলে উপকৃত হ'ব।
মকৰ ৰাশিৰ যিসকল লোকে ক্ষুদ্ৰ উদ্যোগ পৰিচালনা কৰে তেওঁলোকৰ আজি কোনো ঘনিষ্ঠৰ পৰা পোৱা উপদেশৰ ফলত আৰ্থিক লাভ হোৱাৰ পূৰ্ণ সম্ভাৱনা আছে। জীৱন সংগীয়ে আপোনাক আজি প্ৰেৰণা দিবলৈ প্ৰয়াস কৰিব। নিজৰ সন্তানক সময়ৰ সদব্যৱহাৰ কৰিবলৈ উপদেশ দিব। ধৰ্মীয় কাৰ্যত সাহায্য কৰিলে আপোনাৰ শাৰীৰিক আৰু মানসিক শান্তি অটুট থাকিব। আপোনাৰ আৰাধ্য ভগৱান হৈছে ভগৱান গণেশ। শুভ ৰং বগা আৰু মতিয়া, শুভ সংখ্যা 7। কুম্ভ ৰাশি, আপোনাৰ আজি কিছুমান গুৰুত্বপূৰ্ণ কাম আৰ্থিক পৰিস্থিতিৰ বাবে মাজতে ৰৈ যাব পাৰে। ব্যৱসায়ীসকলৰ কোনো নতুন সম্বন্ধ লাভদায়ক হোৱাৰ লগতে দীঘলীয়া সময়ৰ বাবেও অটুট থাকিব। প্ৰেমৰ দিশত যদি কিবা আউল লাগি আছিল তেন্তে বন্ধুৰ সহায়ত প্ৰেমাস্পদৰ সৈতে হোৱা মতানৈক্য আপোনাৰ আজি দূৰ হ'ব। আজি আপোনাৰ জীৱন লগৰী আপোনাক পাই নিজকে ভাগ্যৱান বুলি অনুভৱ কৰিব। আপুনি কোনোবা দুখীয়া মহিলাক গাখীৰ দান দিলে আপোনাৰ আৰ্থিক অৱস্থা ভাললৈ আহিব। আপোনাৰ আৰাধ্য ভগৱান হৈছে ভগৱান বিষ্ণু নাৰায়ণ। শুভ ৰং গুলপীয়া আৰু বগা, শুভ সংখ্যা 8। এতিয়া আহিছোঁ ৰাশি চক্ৰৰ শেষৰটো ৰাশি মীন ৰাশিলৈ। পাৰিবাৰিক কিছু সমস্যাৰ বাবে আপুনি আজি গোটেই দিনটো চিন্তিত হৈ থাকিব। ওচৰ চুবুৰীয়াৰ কোনোবা এজনে আহি আজি আপোনাৰ ওচৰত ধন বিচাৰিব পাৰে। ধন দিয়াৰ আগতে এবাৰ চালি জাৰি চাই ল'ব। আজি আপুনি আপোনাৰ ধন বিশেষ সুৰক্ষিত কৰি ৰাখিব লাগিব। প্ৰেমৰ দিশত অলপ মনোমালিন্য হোৱাৰ পিছতো আপোনাৰ প্ৰেম জীৱন আজি ভালে যাব। আপুনি নিজৰ জীৱনসংগীক সুখ দিয়াত সফল হ'ব। সময়ৰ সদব্যৱহাৰ কৰিব পাৰিলে ভৱিষ্যতে আপুনি লাভান্বিত হ'ব। শিক্ষাৰ্থীসকলে সেউজীয়া ৰঙৰ কাপোৰ পৰিধান কৰিলে উপকৃত হ'ব। আপোনাৰ আৰাধ্য ভগৱান হৈছে ভগৱান গণেশ। শুভ ৰং হালধীয়া আৰু সেউজীয়া, শুভ সংখ্যা 4। আশা কৰিছোঁ আপোনালোকে আমাৰ এই শিতানৰ দ্বাৰা উপকৃত হৈছে। আপোনালোকে যদি আমাৰ এই দৈনিক ৰাশিফল শিতানটি ভাল পায় তেন্তে লাইক আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আৰু যদিহে কিবা দিহা পৰামৰ্শ দিব বিচাৰে তেন্তে কমেণ্ট যোগে জনাব পাৰে। যিসকল দৰ্শক শ্ৰোতাই আমাৰ জীৱন যাত্ৰা চেনেলটো ফেচবুকৰ জৰিয়তে উপভোগ কৰি আছে তেন্তে আমাৰ এই ফেচবুক পেজটো ফ'ল' কৰি দিব। লগতে যিসকলে ইউটিউব যোগে আমাৰ ৰাশিফল চেনেলটো চাই আছে তেন্তে আপোনালোকক আমাৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰি থ'বলৈ অনুৰোধ জনালোঁ। আপোনাৰ আজিৰ দিনটো শুভ হোৱাৰ কামনাৰে আমি জীৱন যাত্ৰাৰ সমূহ পৰিয়ালে আজিলৈ লৈছোঁ বিদায়। ধন্যবাদ।